বছৰৰ প্ৰথমটো বানৰ কবলত পৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, আৰু মই আছো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলৰ হালদিবাৰী বনশিবিৰ এলেকাত। আৰু 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত ইতিমধ্যে যে ব্ৰহ্মপুত্ৰ বাঢ়নী পানী কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত প্ৰৱেশ কৰি 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষ পাইছেহি। আৰু যিহেতু ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পাই আছে, যাৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বৰ্তমান প্ৰায় 30% অঞ্চল জলমগ্ন হৈছে বুলি জানিব পৰা গৈছে। কিয়নো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান তথা ব্যাঘ্ৰ প্ৰকল্পৰ 226টা বন শিবিৰৰ প্ৰায় 81টা বন শিবিৰেই বৰ্তমান জলমগ্ন হৈছে। আৰু বিভিন্ন ঠাইত আচলতে বুঢ়া পাহাৰেই হওক বা যি কাঞ্চনজুৰি অঞ্চলত তেওঁক ইতিমধ্যে বন্যপ্ৰাণীসমূহ একাংশ বন্যপ্ৰাণী কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই গৈ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি কাৰ্বি পাহাৰৰ দিশে গতি ধাৱমান হোৱাৰ পৰিলক্ষিত হৈছে। আৰু সমান্তৰালভাৱে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ বৰ্তমান ব্যস্ত হৈ পৰিছে এই বন্যপ্ৰাণীসমূহক সুৰক্ষা দিয়াত। কিয়নো যিহেতু বিভিন্ন বিগত সময়ছোৱাত দেখিবলৈ পোৱা যায় বানৰ সময়ত যি বাহনৰ খুন্দাত আচলতে বিভিন্ন বন্যপ্ৰাণীৰ মৃত্যু হয়, আৰু সেয়া ৰোধ কৰা বৰ্তমান চলিত বৰ্ষত তেওঁলোকৰ প্ৰধান লক্ষ্য হিচাপে তেওঁলোকে ধৰি লৈছে। আৰু যাৰ বাবে তেওঁলোকে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দিনে নিশাই আচলতে তেওঁলোকে সষ্টম হৈ আছে। মোৰ লগত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন বিষয় আছে, মই তেওঁৰ পৰা জানিম আচলতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত যি ব্ৰহ্মপুত্ৰ বাঢ়নী পানীয়ে প্ৰৱেশ কৰি আছে আৰু আগন্তুক সময়ত কেনেধৰণৰ পৰিৱেশ হ'ব। আচলতে বিগত সময়ছোৱাত আমি দেখিছোঁ যে বানপানীৰ সময়ত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বিভিন্ন বন্যপ্ৰাণীৰ মৃত্যু হয়, আৰু চলিত বৰ্ষত আপোনালোকে সেয়া ৰোধ কৰিবৰ কাৰণে কেনেধৰণৰ ব্যৱস্থা কৰিছে? হয়, ইয়াতে আমাৰ যিবিলাক আমাৰ এনিমেল কৰিডৰ আছে, আমাৰ চেঞ্চিটিভ এনিমেল কৰিডৰকেইটাত আমাৰ বেৰিকেডৰ ব্যৱস্থা কৰা হৈছে প্ৰতিটো এনিমেল কৰিডৰতে। আৰু আমাৰ সেইদৰে আমাৰ বন কৰ্মচাৰীসকলো মানে সষ্টম হৈ আছে গাড়ীৰ গতিবিধি নিয়ন্ত্ৰণ কৰিবৰ কাৰণে ৰাষ্ট্ৰীয় ঘাইপথত। গতিকে সেইমতে আমাৰ নিয়ন্ত্ৰিত হ'ব বুলি আশা ৰাখিছোঁ। যিহেতু ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পাই আছে, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত ন বনাঞ্চল আচলতে ন বন শিবিৰ আচলতে প্লাৱিত হৈ গৈ আছে, সেইসমূহ অঞ্চলত বৰ্তমান কেনেধৰণৰ পৰিৱেশ বা তেওঁলোকৰ তাত যিসমূহ বন কৰ্মী আছে তেওঁলোকৰ সুৰক্ষাৰ দিশটো কেনেধৰণে চোৱা হৈছে? তেওঁলোকৰ সুৰক্ষাৰ বাবে আমাৰ তাতে প্ৰতিটো কেম্পতে আমাৰ ভিতৰত আপোনাৰ নাৱৰ ব্যৱস্থা কৰা আছে, কান্তিবোটৰ ব্যৱস্থা আছে, আৰু আমাৰ লগত আপোনাৰ স্পীড বোটবিলাকো আছে দুয়োটা। খুব বেছি কিবা অসুবিধা হ'লে মানে আমাৰ স্পীড বোটেৰে তেওঁলোকক ৰেস্কিউ কৰা হ'ব, আৰু অন্যথা তেওঁলোকৰ মানে নিজৰ এলেকাত মানে শিবিৰত মানে নাও আছেই, গতিকে সেই নাৱৰ যোগেদি তেওঁলোকে হেৰি কৰি থাকিব পাৰিব। যিহেতু পূৰ্বৰ সময়ত দেখা যায় যে নিশাৰ ভাগত আচলতে আপোনাৰ যি বন্যপ্ৰাণীসমূহ কাৰ্বি আংলঙৰ দিশে বেছি গতি কৰা দেখা যায়, সেই নিশাৰ ভাগতো আপোনালোকৰ কৰ্তব্য সম্পাদন কৰি থাকিবলগীয়া? হয় হয়, আমাৰ এতিয়া মানে আজিৰ পৰা বিশেষকৈ আজিৰ পৰা আমাৰ আশা কৰিছোঁ যে আমাৰ মানে গোটেইবিলাক বনকৰ্মী আমাৰ সষ্টম হৈ যাব, আৰু আজি যদি পানীটো বাঢ়ি থাকে, আজিও যদি বাঢ়ে, তেতিয়া ৰাতি ভাগলৈ নিশ্চয় জীৱ জন্তুবিলাক ক্ৰছ কৰিব, আমি সেইটো আশা কৰিছোঁ আৰু ক্ৰছ কৰিবই, কৰাটো খাটাং। আজি যদি পানী বাঢ়ি থাকে ৰাতি ভাগলৈ জীৱ জন্তু আমাৰ কাৰ্বি আংলঙৰ দিশে মানে ধাৱমান হ'ব। 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত 144টা জাৰি কৰা হ'ল ইতিমধ্যে? 144টা জাৰি কৰা হৈছে, আৰু সেইকাৰণে আমাৰ এতিয়া কি হ'ব, আমি মানে পুৰা গাড়ীৰ গতিবিধিবিলাক নিয়ন্ত্ৰণ কৰাত আমাৰ মুখ্য ভূমিকা থাকিব। আচলতে এয়া আছিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান এগৰাকী বন বিষয়া, আৰু যিহেতু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বৰ্তমান জলমগ্ন হৈ পৰিছে, প্ৰায় ন অঞ্চল জলমগ্ন হৈ থকা দেখিবলৈ পোৱা গৈছে, আৰু তাৰ বাবে আচলতে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ইতিমধ্যে গোলাঘাট জিলা প্ৰশাসন আৰু নগাঁও জিলা প্ৰশাসনে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত 144টা জাৰি কৰিছে। আৰু আচলতে নিশাৰ ভাগলৈ গোলাঘাট জিলা প্ৰশাসনে আৰু নগাঁও জিলা প্ৰশাসনে এটা অধিসূচনা জাৰি কৰিছে যে কাজিৰঙাৰ যি দক্ষিণৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আছে, সেই ঘাইপথটোত গধুৰ যান বাহন সম্পূৰ্ণৰূপে চলাচল বন্ধ কৰিছে। তাৰ পৰিৱৰ্তে আচলতে উত্তৰ পাৰ বিশ্বনাথ চাৰিআলি হৈ সকলো যান বাহনক সকলো যি গধুৰ যান বাহন আছে সেই গধুৰ যান বাহনক সেইফালে যাত্ৰা কৰিবলৈ তেওঁলোকে নিৰ্দেশ প্ৰদান কৰিছে। আৰু মই সামগ্ৰিক পৰিৱেশ দেখুৱালোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আছে, আৰু পৰৱৰ্তী সময়ত যদি এনেদৰে ব্ৰহ্মপুত্ৰ জলস্তৰ বৃদ্ধি হৈ থাকে অনাগত 2 এদিনৰ হয়তো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বান পৰিস্থিতি আৰু ভয়াৱহ হোৱাৰ সম্ভাৱনা আছে।